হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ আপোনালোক ভালে আছে। আজি আকৌ আহিলোঁ আৰু এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত। এয়া মই কালি জিৰা ভাজি আছোঁ। আজি বৰষুণৰ দিনত কি কি চাটনি বনাম তাৰ কাৰণে ৰচুনখিনি ভাজি লৈছোঁ আৰু জলকীয়াখিনি ভাজি লৈছোঁ আৰু এয়া পাতা শিলপাতা পাৰি লৈছোঁ বনাম। আৰু এইখিনি হৈছে তিল ভাজি লৈছোঁ আৰু কঁঠালৰ বিচি হয় এইখিনি, এইখিনি সিজাই লৈছোঁ। আৰু এইখিনি মই আগতে শুকানে পাতাত বাটি ল'ম, তাৰপিছত জলকীয়া আৰু ৰচুন বাটা দি দিম, ৰচুনখিনি দি দিম। এতিয়া শুকানে বাটি লওঁ, আগত তিলখিনি বাটি লওঁ, তাৰপিছত কালি জিৰাখিনি, তাৰপিছত কঁঠালৰ বিচিখিনি মই পাতাতে চাটনি বনাই ল'ম। চাটনিখিনি মোৰ হৈ গ'ল। এতিয়া মই আৰু এটা ৰেচিপি বনাম, খুব ভাল এটা ৰেচিপি। এয়া হৈছে পিঁয়াজ দিলোঁ, জলকীয়া দিলোঁ আৰু তেলটো দিবই লাগিব। আৰু এইখিনি হৈছে কঁঠালৰ বিচি মই কাটি লৈছোঁ আৰু লতি, লগতে শুকান মাছো আছে। আৰু এইখিনি এয়া শুকান মাছখিনি লৈছোঁ। এতিয়া মই ৰচুন বাটা দি দিলোঁ অলপ, তাৰপিছত কঁঠালৰ বিচিখিনি দিম আৰু শুকান মাছখিনি দি দিম, পিছত লতাখিনি দি দিম। এতিয়া লতাখিনি দি দিম আৰু মছলা যি যি লাগে, জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি আৰু হলুদৰ গুড়ি আৰু নিমখ, নিমখটো নিজৰ সোৱাদ হিচাপে দিলে হ'ল কম বেছি কৰি। আৰু এইখিনি লতা হৈছে মোৰ শাহুঘৰৰ পৰা পঠাই দিছে। এয়া বৰষুণৰ দিনত টেষ্টি টেষ্টি খোৱা। যদি আপোনালোকক আজিৰ এই ব্লগটো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব, লগতে কমেণ্টত জনাব মোৰ ভিডিঅ' কেনেকুৱা লাগে চাই। আৰু নতুন নতুন ভিডিঅ'জনে চাই ছাবস্ক্ৰাইব এটা কৰি মাৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চাব। এতিয়া মই ইয়াত দুগিলাচমান পানী দি দিম, এতিয়া এটা আৰু এগিলাচ দি দিম, বেছি নিদিওঁ। এয়া হৈ গ'ল মোৰ এয়া লতা চচৰিৰ কঁঠালৰ বিচি চাটনি, এয়া তিল চাটনি আৰু লগতে কালি জিৰা চাটনি, এইখিনি বনাই লৈছোঁ।